দেশৰ হৈ প্ৰাণ আহুতি দিয়া জোৱানক লৈ ব্যৱসায় নেকি অক্ষয় কুমাৰক। ব্যক্তিগত ন্যাসৰ লাভালাভৰ বাবে ব্যৱহাৰ নেকি নিহত বীৰ জোৱানক। পোহৰলৈ আহিছে দেশৰ হৈ প্ৰাণ আহুতি দিয়া বীৰ জোৱানৰ নামত চলা অনিয়ম। নিহত বীৰ জোৱানৰ পৰিয়ালক অনুদানৰ নামত সংগ্ৰহ হৈছে কোটি কোটি টকা, কিন্তু দেশৰ জনসাধাৰণৰ পৰা সংগ্ৰহ কৰা বৰঙণিৰে আৰ্থিক সকাহ লাভ কৰিছে দেশৰ নিহত বীৰ জোৱানে। সংগ্ৰহ কৰা বৰঙণিৰ বিপৰীতে নিহত জোৱানৰ পৰিয়ালক কিমান অনুদান প্ৰদান কৰিছে অক্ষয় কুমাৰৰ ব্যক্তিগত ন্যাসে, বিস্ফোৰক তথ্য ফাদিল কৰিছে RTI কৰ্মী সাকেত গুকলে। 2017 চনত অভিনেতা অক্ষয় কুমাৰে গঠন কৰিছিল ভাৰত কে বীৰ শীৰ্ষক এটা ব্যক্তিগত ন্যাস। কৰ্তব্যকালত দেশৰ হৈ প্ৰাণ আহুতি দিয়া জোৱানৰ পৰিয়ালক আৰ্থিক অনুদান যোগানৰ উদ্দেশ্যে ভাৰত কে বীৰ ন্যাসৰ জৰিয়তে পুঁজি গঠন কৰিছিল অক্ষয় কুমাৰে। ভাৰত কে বীৰ পুঁজি লৈ দেশবাসীৰ পৰা আহ্বান জনোৱা হৈছিল বৰঙণি যোগানৰ। 2019 চনৰ পুলৱামা আক্ৰমণৰ পাছত নৰেন্দ্ৰ মোদী চৰকাৰেও ভাৰত কে বীৰ পুঁজি লৈ অনুদান আগবঢ়াবলৈ জনাইছিল আহ্বান। উল্লেখ্য যে 2018 চনত অক্ষয় কুমাৰে গঠন কৰা ব্যক্তিগত পুঁজিক কৰৰ আওতাৰ পৰা ৰেহাই দিছিল, কিন্তু ভাৰত কে বীৰ পুঁজিৰ বৰঙণি সংগ্ৰহ আৰু অনুদান প্ৰদানৰ তথ্যই শেহতীয়াকৈ ব্যাপক বিতৰ্কৰ সৃষ্টি কৰিছে। RTI কৰ্মী সাকেত গুকলেই উন্মোচন কৰা এলানি তথ্যত প্ৰকাশ পাইছে কিছুমান বিস্ফোৰক তথ্য। সাকেত গুকলেই ৰাজহুৱা কৰা তথ্য অনুসৰি ভাৰত কে বীৰ পুঁজিত 2019-20 বৰ্ষত সংগ্ৰহ হৈছিল 285 কোটি টকা, কিন্তু নিহত জোৱানৰ পৰিয়ালক বছৰটোত অনুদান প্ৰদান কৰা হ'ল সৰ্বমুঠ 40 লাখ টকা। 2020-21 বৰ্ষত সংগ্ৰহ হৈছিল 310 কোটি টকা, কিন্তু জোৱানৰ পৰিয়ালক অনুদান দিয়া হ'ল মাত্ৰ 9.6 কোটি টকা। 2021-22 বৰ্ষত সংগৃহীত পুঁজি আছিল 328 কোটি টকা, কিন্তু নিহত জোৱানৰ পৰিয়ালক অনুদান মাত্ৰ 10 কোটি টকা। অৰ্থাৎ 3 বছৰত ভাৰত কা বীৰৰ সংগৃহীত পুঁজি 923 কোটি টকা, কিন্তু নিহত জোৱানৰ পৰিয়ালক 3 বছৰত প্ৰদান কৰা হ'ল মাত্ৰ 20 কোটি টকাৰ অনুদান, যিটো সংগৃহীত পুঁজিৰ মাত্ৰ 5.7%। ভাৰত কা বীৰ পুঁজি ব্যক্তিগতভাৱে মুকলি কৰিছিল অক্ষয় কুমাৰে। ভাৰত কে বীৰ ন্যাসৰ ৱেবছাইটতো উপলব্ধ নহয় ইয়াৰ বিশদ তথ্য। কানাডিয়ান নাগৰিক অক্ষয় কুমাৰ আৰু বেডমিণ্টন প্ৰশিক্ষক পুলেলা গোপীচান্দ গঠিত ন্যাসটোক 2018 চনত ভাৰত চৰকাৰৰ গৃহ মন্ত্ৰালয়ে কৰ ৰেহাই প্ৰদান কৰে। 2019 চনত পুলৱামা আক্ৰমণৰ সময়ত নিহত সৈনিকৰ পৰিয়ালক আৰ্থিক সহযোগিতাৰ বাবে ভাৰত কে বীৰ পুঁজিলৈ পুঁজি যোগানৰ আহ্বান জনাইছিল ভাৰত চৰকাৰেও, কিন্তু ভাৰত কে বীৰ ন্যাসৰ নীতি অনুসৰি এজন নিহত সৈনিকৰ পৰিয়ালক অনুদানৰ বাবে সৰ্বোচ্চ পুঁজি নিৰ্ধাৰণ কৰিছে মাত্ৰ 15 লাখ টকা। তাৰ বিপৰীতে ন্যাসটোৱে প্ৰতি বছৰে জনসাধাৰণৰ পৰা সংগ্ৰহ কৰিছে কোটি কোটি টকাৰ বৰঙণি। প্ৰশ্ন উত্থাপন হ'ব, জনসাধাৰণে কোটি কোটি টকাৰ বৰঙণি যোগানৰ পাছতো নিহত সৈনিকৰ পৰিয়ালক অনুদানৰ বাবে সৰ্বোচ্চ সীমা নিৰ্ধাৰণ কৰা হ'ল কিয় 15 লাখ টকা? প্ৰশ্ন উত্থাপন হ'ব, অক্ষয় কুমাৰৰ ব্যক্তিগত ন্যাসৰ লাভালাভৰ বাবে দেশৰ হৈ প্ৰাণ আহুতি দিয়া জোৱানক ব্যৱহাৰ কৰিছে নেকি মোদী চৰকাৰেও? প্ৰশ্ন উত্থাপন হ'ব, দেশৰ হৈ প্ৰাণ আহুতি দিয়া জোৱানক লৈ ব্যৱসায় নেকি অক্ষয় কুমাৰৰ?